আলফা চৰকাৰৰ শান্তি চুক্তি পাঁচটা ডাঙৰ প্ৰশ্ন 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ইতিবাচক সামৰণিৰ পথ প্ৰশস্ত কৰিবনে পৰেশ বৰুৱা অবিহনে এই চুক্তি কিমান ফলপ্ৰসূ স্বাধীন অসম দাবী কৰি দিল্লীৰ পৰা কি আদায় কৰিব পাৰিলে আলফাই নগা চুক্তি অসম চুক্তি বিএছি চুক্তিৰ দৰে ব্যৰ্থতা নে মিজু চুক্তিৰ দৰে শান্তিৰ পথ মুকলি কৰিব আলফা চৰকাৰৰ চুক্তিয়ে এই চুক্তিত আত্মবলিদান দিয়া অসমীয়া নিৰ্যাতন অত্যাচাৰৰ সন্মুখীন হোৱা নাগৰিকৰ বাবে কি আছে পৰাগ মুনিয়াদিত্যৰ সৈতে প্ৰাইম ডিবেট কাইলৈ সন্ধিয়া 7:50 বজাৰ পৰা লাইভ